ওচৰত আছে এটা ভিতৰলে যাও আৰু আপোনালোক ভিতৰত গুড মৰ্ণিং সকলোকে আৰু যেনেকৈ লাষ্ট ব্লগত আপোনালোকে দেখাই পালে যে আমি চেলাপাছৰ পৰা আহি পাওঁতে দেৰি হ'ল আৰু যথেষ্ট মানে কষ্ট হৈছিলে কিন্তু যিয়ে নহওক কষ্ট হ'লেও ভাল লাগিলে এটা ধুনীয়া এক্সপিৰিয়েঞ্চ চেলা এক্সপ্ৰেছ এতিয়া আছোঁ টাৱাঙত আৰু আমি গৈ আছোঁ এতিয়া টাৱাং এক্সপ্ল'ৰ আৰু আমি এতিয়া গৈ আছোঁ টাৱাং এক্সপ্ল'ৰ কৰিবলৈ আৰু এতিয়া য'ত আছিলোঁ মই আপোনালোকক কৈছিলোঁৱেই যে আমি আছিলোঁ এটা গভমেণ্ট টুৰিষ্ট লজ এইটো গভমেণ্টৰ টুৰিষ্ট লজত টাৱাঙত আছে আৰু যদি আপোনালোকে টাৱাং আহে ইয়াতে থাকিব পাৰিব ধুনীয়া ৰ'দ ওলাইছে চকুত বহুত লাগিছে সেইকাৰণে এযোৰ শ্বেটযোৰ পিন্ধি লৈছোঁ ঠাণ্ডা বিৰাট ঠাণ্ডা পাইছোঁ আমি টাৱাং মনেষ্ট্ৰী চাবলৈ আৰু কিছুমান লোকেল লোকেল জেগা আছে আৰু এটা বস্তু দেখুৱাই আছোঁ ৰ'ব আপোনালোকক কোনটো চাইডে যাব পাৰি ৰ'ব আৰু আমি থকা লজটো হ'ল এইটো চক ধুনীয়া ব্যৱস্থা ইয়াত আৰু থাকিব পাৰে আপোনালোকে যদি আহে কিবা ইনফৰ্মেশ্যন লাগে ইয়াত আহি পেলাই ইনফৰ্মেশ্যন ল'ব পাৰে আমি থকা ঠাইখনতে ইয়াত চক অসমীয়া নামঘৰো আছে ওচৰতে এয়া নামঘৰ হ'ল টাৱাঙত আৰু আহিলে আপোনালোকে এই নামঘৰটো সোমাব পাৰে সৰু নামঘৰ এটা আছে ইয়াতে অসমীয়া মানুহ আছে চ' ইয়াত নাম লোৱা হয় আৰু এতিয়া বেছি দেৰি নকৰোঁ আমি ওলাওঁ এতিয়া টাৱাং মনেষ্ট্ৰী চাবলৈ আৰু বেছি দেৰি নকৰোঁ কেনেকুৱা পাইছে ব্লগবোৰ জনাব আৰু যিসকলে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই ফ'ল' কৰিলে সোনকালে আই ডিটো তলত আহি আছে আকৌ এবাৰ কৈ দিছোঁ ইউ বি ব্লগছ ক্ৰছৰ্ডাৰ চাব আজি পূৰা ইউ বি ব্লগছ লগাই লৈছোঁ দিগিটো বিশেষ ভাল পোৱা নাই ঠাণ্ডা যথেষ্ট ঠাণ্ডা ইয়াত আৰু সেইকাৰণে অলপ সাৱধান হেৰি হ'ব গৰম কাপোৰ পিন্ধিব এতিয়া ওলাওঁ আৰু বেছি দেৰি নকৰোঁ আৰু চিধা লগ পাই আছোঁ মটৰ ব্লগত তাৰপিছত আকৌ য'ত য'ত যাম আপোনালোকৰ লগত কথা পাতি গৈ থাকিম চ' চাই থাকক ইউ বি ব্লগছ Hey guys, what's up and welcome to my channel UBVlogs. আমি এটা গৈছোঁ টাৱাং মনেষ্ট্ৰী চাবলৈ আৰু এখন ডাউন আমি টাৱাঙৰ চিটিৰ ভিতৰৰ পৰা লাহে লাহে বাহিৰত অকণমান ওলাই যাম ধুনীয়া এখন ঠাই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ আৰু মনেষ্ট্ৰী পোৱাৰ আগতে এটা ধুনীয়া ভিউ পইণ্ট এটা আহে আপোনালোকক দেখুৱাই দিছোঁ চাওক এইটো ধুনীয়া ভিউ পইণ্ট এই ঠাইত মই গোম্পা আছে ধুনীয়াকৈ বনাই থোৱা আছে আৰু ধুনীয়া ৰ'দ মজা এইফালে ভিউ পইণ্ট আছে পূৰা ভেলীখন ধুনীয়াকৈ দেখা পায় এঠাইৰ পৰা বা কি ধুনীয়া চাওক মজা চ' ফাইনেলি পাই গ'লোহি আমি এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট মনেষ্ট্ৰীৰ ভিতৰত সোমাই গৈ আছোঁ একদম চবতকৈ ডাঙৰ মনেষ্ট্ৰী এইপিনে চাহ তাহ দিবলৈ আহি আছে
ভিতৰত পেয়ার হৈছিল দেখুৱালো আপোনালোকক এটা বাহিৰলৈ আহিলো আৰু বাহিৰত অকণমান আৰু ঘূৰো আৰু অলপ জেগা আছে সেইখিনি আপোনালোকক দেখুৱাওক ধুনীয়া মনেষ্ট্ৰী আৰু এই মনেষ্ট্ৰীটো বহুতে পুৰণা ছেকেণ্ড আপোনালোকক ক'লোঁ যে ছেকেণ্ড লাৰ্জেষ্ট এছিয়াৰ ভিতৰত হয় আৰু ইয়াত মানে হাত মানে কি হয় আপোনাৰ দীক্ষা ল'বলৈ আহে সৰু সৰু ল'ৰা ছোৱালীবোৰ পঠিয়াই আপোনালোকে দেখুৱালোঁ তাত হেৰি কৰি আছে আৰু এইপিনে আছে মিউজিয়াম এই মিউজিয়ামৰ ভিতৰত গোটেই মানে মনেষ্ট্ৰী ওপৰত ৰখা কথাবোৰ আছে সেইবোৰ আপোনালোকে আহি পেলাই পঢ়িব পাৰে য'ত দালাই লামা দিৰাঙত আহিছিলে যেতিয়া টিবেটৰ পৰা পেলাই গৈছিলে সেইবোৰ গোটেই ফটো ৰখা আছে সেইপিনে ৰাজীৱ গান্ধীৰ ফটো বাটাৰ টি খাই আছে সেয়া দেখুৱাইছে চব দালাই লামা পুৰণা পুৰণা বাচন আছে য'ত পইচা দি থয় মানুহবিলাকৰ উইচিং আৰু ইয়াত উইচ কৰিব পাৰে পইচা দিলে মনোকামনা পূৰা হয় বুলি কয় ইয়াতো আছে চক মণ্ডালা আৰু এয়া আমাৰ APJ আব্দুল কালাম ছাৰো আহিছিলে ইয়াত এয়া ইন্দিৰা গান্ধী যেতিয়া আহিছিলে ইয়াত ইন্দিৰা গান্ধী মম্পা ড্ৰেছ পিন্ধিছিলে আৰু আহিলে আপোনালোকে ইয়াত আপোনালোকক চাউ দিব মানে আমাৰ অলপ চিনাকি আছিলে চ' ধুনীয়াকৈ চাহ এটা মনেষ্ট্ৰী তলত এইপিনে য'ত যিবোৰ ইয়াত লামা হ'বলৈ আহে দীক্ষা গ্ৰহণ কৰিবলৈ আহে তাত আৰু অলপ চাওঁ ভিতৰৰ জেগাখিনি আৰু তেখেতসকলৰ লগত পাৰিলে অলপ কথা পাতিবলৈ চেষ্টা কৰিম গতিকে গাঁও মানে কি আৰু তেখেতসকলে ইয়াতে থাকে যিবোৰ লামা হওক সৰু সৰু ল'ৰা ছোৱালীবোৰ ইয়াত দীক্ষা গ্ৰহণ কৰে আৰু এইটো লামাবিলাকৰ কোৱাৰ্টাৰ হয় ইয়াত যি থাকে পূৰা খৰি যোগাৰ কৰি থৈ দিছে একদম হেল্ল' হেল্ল' আৰু ইয়াত এই লামা যি সৰু সৰু ল'ৰা ছোৱালীবোৰ ইয়াতে থাকে পূজা পাঠ কৰে এইয়া তলত খেলি আছে সৰু সৰু ল'ৰা ছোৱালীবোৰ ৰুম কথা ভিতৰত এয়া একচুৱেলি হয় গুৰুকুল বুলি যে কয় আমাৰ ধৰক হিন্দু ধৰ্মত যেনেকৈ গুৰুকুল য'ত থাকি পেলাই দীক্ষা গ্ৰহণ কৰে তেওঁলোকৰ এইটো গুৰুকুল এনেকুৱা সৰু সৰু ৰুম আছে ঘৰ আছে ইয়াত থাকিব পাৰে আৰু ইয়াত দীক্ষা গ্ৰহণ কৰে তেওঁলোকে সেইবিলাক তলত গৈ আছে কিছুমান আহিছে কিছুমান গৈছে মানে এটা স্কুলৰ নিচিনা কা জায়গা আবি হা স্কুল আচ্ছা আপলো কা স্কুল আচ্ছা তোমার স্কুল নেই হ্যাঁ ইধার আও ইধার ক্যা নাম হ্যাঁ মরম লাগাতা এই কল আছে ইধার আও ইধার আও আবি কা স্কুল তোমার ক্লাস আছে কিতনা বাজে সে হ্যাঁ আচ্ছা সেইবোৰ আগৰ পুৰণা ঘৰ আৰু শিলৰ গোটেই এইবোৰ ভিতৰত ৰুম আছে এয়া এনেকৈ নমস্তে চ' ইয়াত এইবোৰ খৰি যোগাৰ কৰি থৈছে ঠাণ্ডা দিনত এতিয়া ডিচেম্বৰৰ পৰা পূৰা বৰফ পৰিব সেইকাৰণে ইয়াত মূৰ্তি এটা আছে 17th century মূৰ্তি হয় সেইটো চাওক কি ডাঙৰ মূৰ্তি চ' ব'লক ওলাওঁ এতিয়া ইয়াৰ পৰা আৰু এতিয়া যাম বুদ্ধা পাৰ্ক আৰু বুদ্ধা পাৰ্কত আপোনালোকক দেখুৱাম বহুত দেৰি থাকিলোঁ ইয়াত ফটো চটো উঠিলোঁ
এই যিবোৰ মংবিলাক যে পঢ়া এইবোৰ ইয়াত সিহঁতৰ কোৱাৰ্টাৰ হয়, ইয়াতে থাকে। এণ্ড ডাঙৰ, বহুত এৰিয়াটো বহুত ডাঙৰ, মানে আহিলে আপোনালোকে 1-2 ঘণ্টা সময় লৈ আহিব, চাই ভাল পাব। চ' ফাইনেলি এয়া বুদ্ধা জায়েণ্ট বুদ্ধা ওচৰত আছে, অতি ওখ মূৰ্তি। আহি পালোহি আৰু আমাৰ হোটেলত যেনেকৈ আপোনালোকে দেখুৱাইছিলোঁ ওচৰতে আছে। এতিয়া ভিতৰলৈ যাওঁ আৰু আপোনালোকক ভিতৰ ভিউটো অকণমান দেখুৱাওঁ। ব'লক ভিতৰত যাওঁ। বা কি ওখ, মানে মজা দেই। আৰু এতিয়া এই ভিতৰলৈ যাওঁ ব'লক। বাহিৰত যাওঁ আৰু গোটেই চাৰ্কেলটো আপোনালোকক দেখুৱাওঁ ব'লক। চ' ওলালোঁ এতিয়া এই বুদ্ধা পাৰ্কৰ পৰা, জায়েণ্ট বুদ্ধা ষ্টেচুৰ পৰা। এতিয়া যাম আমি আৰু এটা জেগাত, সেইটো আপোনালোকক দেখুৱাওঁ। আৰু সময় হৈছে 2:24। চ' ব'লক ওলাওঁ এতিয়া আৰু সেইখন জেগা চাওঁগৈ। আৰু আমি উগেলিং এয়া গভৰ্ণমেণ্ট হায়াৰ ছেকেণ্ডেৰী, গভৰ্ণমেণ্ট হায়াৰ ছেকেণ্ডেৰীৰ পৰা ৰাইট ল'বলৈ গৈছিলে। ত' আমি উগেলিং গোম্পাৰ জেগা এখন বিচাৰি আছোঁ, মানে এটা ধুনীয়া ঠাই এখন আছে তাত যাবলৈ। আৰু এই ভিতৰত আণ্টি উগেলিং গোম্পা, গোম্পা উগেলিং চিধা না? অ'কে থেংক ইউ। নিচে অ'কে। ইয়াত মানে কি হয়, গুগলত GPS লগালে ক'ৰবাত কিবা ৰাস্তা লৈ যায়, ৰাস্তাবোৰ চেঞ্জ হৈছে, নো এণ্ট্ৰি, য'তে ত'তে সোমাব নোৱাৰে মানে। ত' সেইকাৰণে মানুহ সুধি সুধি যাব লাগিব লাহে লাহে। এয়া পালোহি আৰু এই জেগাখন যিটো হ'ল, ইয়াত 6 দালাই লামা, মানে 6 নম্বৰ যিজন দালাই লামা আছিলে তেখেতৰ জন্মস্থান। চ' আহি পালোহি যিটো আপোনালোকক গোম্পা কথা কৈছোঁ, অলিংগা গোম্পা, এইটো হ'ল 6 দালাই লামাৰ গোম্পা হয়। আৰু ইয়াত মানে কি হয়, যিজন 6 দালাই লামাৰ আছিলে, তাৰপিছত তেখেতে ইয়াৰ পৰা টিব্বেত গৈছিলে আৰু তেতিয়া হাতে যে ষ্টিকডাল ধৰে, মানে ধৰক খোজকাঢ়িবৰ কাৰণে, যে সেইডাল ইয়াত পুতি থৈ গৈছিলে আৰু কৈছিলে যে সেই গছ এজোপা আছে, ডাঙৰ গছজোপা, সেই গছজোপাত 3ডাল যেতিয়া ঠানি আহিব তেতিয়া উভতি আহিব। কিন্তু এবাৰ কি হ'ল, 1859ত এটা ডাঙৰ ধুমুহা আহিলে, তেতিয়া সেই ঠানিটো ভাগি গ'ল। তেতিয়া 14 যিজন দালাই লামা আছিলে তেখেত ইয়াত আহি পাইছেহি। আৰু অহাৰ পিছত আৰু তেখেতৰ এতিয়া ফুটপ্ৰিণ্ট চব ইয়াতে আছে। চব ভিতৰত যাওঁ, সেইখিনি চাওঁগৈ। আৰু এয়া হ'ল 6 দালাই লামাৰ ফুটপ্ৰিণ্ট, ভৰি চাপ সেয়া চব ইয়াত আছে। মাই গড, এইখিনি বস্তু দেখিলে আচৰিত লাগে দেই। আৰু এইপিনে হ'ল এয়া 14 যি দালাই লামা যে আছিলে তেখেতৰ হাতৰ চাপ চব এতিয়াও আছে। আৰু এয়া 6 দালাই লামাৰ ফোৰহেড, মানে মূৰৰ যিটো চাপটো ইয়াত ৰখা আছে। হিন্দী, সো রাইট নাও আই এম চেঞ্জ দা ল্যাঙ্গুয়েজ ইন অসমিস। চ' ইয়াত এটা ইম্পৰ্টেণ্ট বস্তু এটা আপোনালোকে দেখুৱাই দি আছোঁ। এইটো হ'ল এটা পানী কুণ্ড হয়, কুণ্ড বুলি ক'লে এইটো ধৰিবচোন, পানী কুণ্ড হয়। আৰু ইয়াত
পানী আছে হলি ওয়াটার বুলি কয় ইয়াত সো অজন্তা অকমান উলিয়া প্লে দেখাবো এইখানে পা এই পানী কাহিনী শেষ নহয় ইয়া পানী আছে নেক কুয়া টাইপ আৰু খাব লাগে আৰু এটো খাব লাগা পানীটো সো ম অকমান খায় আপোনালোকক দেখাইছো সো ইয়া তেনেকে পানী আছে আৰু ইয়াৰ এটা কাহিনী এটা আছে কোৱা মতে যে ইয়াত যেতিয়া জাংগিজ খান আহি পেলাই হামলা কৰিছিলেহি আৰু তেতিয়া মানে যিজন ছিক্স দালাই নামা আছিলে এই তেখেতে সেই ইয়াৰ পৰা পানী উলিয়াই উলিয়াই খায় আৰু এই পানী কাহানিও শেষ নহয় আৰু অভাৰফ্লো নহয় চ' এটা এটা জানিবলগীয়া কথা আৰু এটা বহুত গুৰুত্বপূৰ্ণ কথা আৰু বহুত হিষ্টৰিকেল প্লেচ হয় এইটো জাংগিজ খান আকৰকে যাব লাৰাই কি पूरा तोड़ताड़ के वो सब था अच्छा अभी भी है वो। अभी उधर घर बना दिया अच्छा खाली वाल है बाउंड्री वाल है आप देख सकते हैं ठीक है ঠাণ্ডা লাগিছে গৰম গৰম পকৰী খাই লওঁ আৰু চাহ অকণমান খাওঁ আন্ধাৰ হ'লগৈ আৰু ইয়াত 7টা বজাৰ লগে লগে সব বন্ধ হৈ যায় বাইকখন তাতে ৰাখিছোঁ গৰম গৰম চাহ পকৰী খাওঁ তাৰপিছত ব্লগটো শেষ কৰোঁ আমাৰ গেষ্ট হাউচত পালোহি য'ত আছিলোঁ আৰু ব্লকটো এটা সময় ইয়াত যথেষ্ট ঠাণ্ডা গধূলি হ'লে মানে ঠাণ্ডা নামি আহে আৰু এতিয়া খানা খাওঁ আৰু সময় হৈছে 8টামান হ'ল খানাটো খাই লওঁ এয়া রাইস রুটি আর চিকেন লোসো সো খানা তো খাইলো ব্লগ তো কেনকা পালে জানাবো নিশ্চয় আশা করছো চাই ভাল পালে আর যদি ভাল পালে লাইক শেয়ার করবলে না পারিবো আর কাখতে থাকা বেল আইকন তো প্রেস কই দিব সো আকো লগ পাম নতুন এটা ভিডিও নতুন এটা কন্টেন্ট লো আজি লাইছো জয় অসম কই দিয়া জয় অসম সেই গোটা নদীটো গৈ আছোঁ